সংগোপনে ন রূপ লৈছে প্রকৃতিয়ে, বসন্তর বরষত ন রূপে ন সাজে রঙিন হয়ে পড়ছে প্রকৃতি। কৃষ্ণচূড়া ৰাধাচূড়া এজাৰ সোণাৰু ফুলেৰে ৰঙীন হৈ পৰিছে প্ৰকৃতি। প্ৰকৃতিৰ এই ৰঙীন ৰূপে যেন কঢ়িয়াই আনিছে আশাৰ ৰেঙনি। কলিয়াবৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে কৃষ্ণচূড়া ৰাধাচূড়া এজাৰ সোণাৰুৰ নান্দনিক দৃশ্যই এতিয়া সকলোকে আকৰ্ষিত কৰিছে। আপোনালোক যদি কলিয়াবৰৰ পৰা কাজিৰঙা নাইবা কাজিৰঙা হৈ কলিয়াবৰলৈ আহে, খন্তেক ৰৈ এই দৃশ্য উপভোগ কৰি যাবলৈ বাধ্য হ'ব। বাৰিষাৰ প্ৰাক্ষণত এজাৰ কৃষ্ণচূড়াৰ ৰাধাচূড়াৰ ৰংবোৰে ৰঙীন কৰি তুলিছে মানুহৰ মনবোৰ, লগতে আশাৰ সঞ্চাৰ কঢ়িয়াই আনিছে সকলোৰে মনলৈ।